مينال بيكون تطي اخن اخن لوي لو ما اخن لوي لو মৰমতে মাৰে না মায়ে মাৰিলে কান্দ নে দেউতাই মাৰি নিছিলাম দেউতা নামাৰি না লগৰ ল'ৰা কোনবিলাক কি মা ইয়াত তোৰ লগৰ ল'ৰা নাই কিয় এইখন স্কুল তোৰ নহয় নেকি আচ্ছা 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 মই এতিয়া বুজিলোঁ এইখন কি বেলেগ স্কুলৰ পৰা আহিছে ভাল নাপাব।